नमस्कार बंधु बान्धवी गोल मैं अपना सरुटी रिसेंट कारण एफेयर और मेनी अपडेट यूट्यूब चेनेलर भिडिओ स्वागत जानलो। सो बंधु बान्धवी गोल यू भिडियो आम आपको देखाम स्वास्थ्य विभाग फल आठश तेरह पदर कारण टेक्निकल और नन टेक्निकल पदर कारण जी रिक्रुटमेंट ऊल्से कईदिन आगते जो सत तारिख दिना ऊल्से गति के पदकटार कारण आपके अनलाइनते मोबाइलते अपनाइन के पड़े विषय आपको स्टेप बै स्टेप देखा दीम अति सहजते आप पाँच मिनटर भर आपको मोबाइल निजे एप्लिकेशन तो पड़े। सो आप गोटे भिडियो शेषलैक जाओ शेषलैक जाते गोटे क्या बुझी पा लगभग प्रथम बुझी लो तक निजे स्टार्ट करो आरम्भ कर दियक। सो इतना चाक यार कारण आपको एप्लिकेशन लास्ट डेट 24 तारिख लगे से बड़ बेसिदिन दिया ना 10 तारिखों पर मात्र 24 तारिख लगे दी से 14 दिन समय दी से यार समय भर आप एप्लाई करो जो पारे आज एप्लाई कर दियक। सो इतना चाह लगे इतना ऑफिशियल वेबसाइट जाऊँ जार कारण एप्लाई जी लिंक आस लिंक क्लिक कर एप्लाई कर दूँ। सो तार आगे जो आपके चेनेल सब्सक्राइब कर लगा ना चेनेल सब्सक्राइब कर लगभग भिडियो एक लाइक कर दी और बंधु बान्धवी शेयर कर दी नपहर। सो फलबूर इतना आरम्भ करूँ। सो बंधु बान्धवी गोल तार कारण आपके डी एच एस डट आसाम डट गव डट इन वेबसाइट पे इतना आपके तल तलर पिने जा तलर पिने गई कि इतना चाहिए अनलाइन एप्लिकेशन फ्रम फर इत लिंक लिंक आपने क्लिक कर दियक। लिंक क्लिक कर दियारे आपको एने पेज तो खोल जा। सो इत सौ यू पेज आपको खोल खाले इतना कैसे अनलाइन एप्लिकेशन फर ग्रेन एप्लिकेशन फ्रम फर ग्रेड थ्री टेक्निकल और नन टेक्निकल पोस्ट मैंने टेक्निकल और नन टेक्निकल पोस्टर कारण जी आठ तेरह पद ऊल्से तार कारण आपको लिंक दी गति के लिंक आपने क्लिक कर दिया सेजिया कलर जी ग्रीन कलर लिंक आस ब्लू कलर लिंक आस लिंक क्लिक कर दिया आपको एक्सटार्नेल वेबसाइट लक्सटार्नेल जी वेबसाइट लिंक आस लिंक मैं आपको डेसक्रिप्शन डायरेक्ट दी दीम तरह आपके लिंक आई पा। सो बंधु बान्धवी गोल मैं आपको एक्सटार्नेल लिंक मैंने लिंक आपको डेसक्रिप्शन सम्पूर्णरूप दीम तरह आपके लिंक डायरेक्ट आई जा पड़े इतना चाक इतना कैसे एप्ली आपर जी फर्म आस मैंने एडभार्टाइजमेंट आस एडभार्टाइजमेंट आपके लिंक क्लिक कर डाउनलोड कर लगभग और इतना कैसे वेलकम कैंडिडेट्स क्लिक ऑन द एप्लिकेशन फॉर्म टैब टू फिल अप द एप्लिकेशन फॉर्म इतना जी आपके एप्लिकेशन फॉर्म टैब देखा पाई से फॉर्म आपके टैब तो मैंने लिंक आपने क्लिक करके एप्लिकेशन फॉर्म तो स्टार्ट कर दिया पड़े जिसके नतुन है एप्लिकेशन फॉर्म क्लिक कर दियक नतुन मैंने कि जिसके लिए प्रथम बारे एप्लिकेशन तो करे एप्लिकेशन फॉर्म क्लिक कर लगे और जिसके आगते एबार अटेम्प्ट करते तेलोगे लगइन क्लिक करके लगइन करके एप्लिकेशन फॉर्म तो जो रही गई है तरह स्टार्ट कर दिया पड़े। सो आम करूँ एप्लिकेशन फॉर्म क्लिक कर दूँ क्लिक करके नेक्स्ट स्टेप जा पारिम। सो इतना चाहिए इतना नेक्स्ट स्टेप आई गलो इतना किसान इन्स्ट्रक्शन दिया है इन्स्ट्रक्शन बहुत इम्पर्टेन्ट हम। सो आपके इन्स्ट्रक्शन पड़ सब इतना कैसे कैंडिडेटर एक वैलिड ईमेल आई डी थको एक बार सबमिट कर आगते आपके एप्लिकेशन फॉर्म गोटेबूर आपके जब डाटा आए डाटा ठीक थके पढ़ाई ना सभी चाह दी तरफ एप्लिकेशन हार्ड कॉपी एप्लिकेशन आपके ऑफिस पठा ना चाहिए एप्लिकेंट नीड नॉट टू सेंड द एप्लिकेशन फॉर्म और एनी डॉक्यूमेंट्स टू द ऑफिस मैं ऑफिस पठा ना हार्ड कॉपी पठा ना ऑनलाइन एप्लिकेशन हो जा डॉक्यूमेंट्स साइज दी है जब डॉक्यूमेंट्स आपके अपलोड कर लगे सभी डॉक्यूमेंट्स साइज तो आपको 200 केबी भर थका हम लगे और सिग्नेचर कारण 45 केबी मैक्सिमम और फोटोग्राफर कारण 35 केबी सिग्नेचर कारण 30 केबी मैक्सिमम साइज तो दी दी। सो इत आपके पासवर्ड एक्टा सेट कर लगे सभी पासवर्ड तो आपके मन रख सीट आपके पास इम्पर्टेन्ट हम और आपके एप्लिकेशन सबमिट कर पीछे एप्लिकेशन प्रिंट फर्म आपके जी फर्म ऊपर प्रिंट कर लगभग। सो और जो क्या असुविधा है नम्बर पर दी नम्बर पर चाह पे इतना कि करूँ इतना नेक्स्ट क्लिक कर दूँ नेक्स्ट क्लिक कर दियार लगे नेक्स्ट स्टेप गई पाँम और स्टेप कि आस चाह लो। सो ये चाक ये आपको नेक्स्ट स्टेप आई गल नेक्स्ट स्टेप आपके इतना चाह पोस्ट टाइप आपके जो क्लिक कर इतना आपके देखा पा टेक्निकल और नन टेक्निकल मैं दूटा भाग करा। सो इतना टेक्निकल आसे 656 पद आ और नन टेक्निकल आसे टोटल 197 पद गति के नन टेक्निकल देखा दीम और टेक्निकल तो सेम एक हम आपके टेक्निकल ठीक तैयार कर लगभग। सो इतना चाहिए नन टेक्निकल और टेक्निकल कारण मैं अति मैंने आपको क्वालिफिकेशन कि लगे बयस सीमा कि लगे सभी विषय अलरेडी एक्टा भिडियो बनाई दूसो भिडियो जो आपको चुना ना सम्पूर्णरूप भिडियो चाहिए गोटे क्या बुझी पड़े ये मैं आपको मात्र टेक्निकल और नन टेक्निकल इडुकेशन क्वालिफिकेशन तो देखा दूँ यू कारण इम्पर्टेन्ट हम एप्लाई कर आगे जान लग। सो ये चाक यू नन टेक्निकल कारण जी 157 पद आए इतना पद आए हेल्थ इडुकेटर कारण हेल्थ इडुकेटर जो आपके ग्रेजुएशन आस आर्ट्स कमार्स साइंस और आगते और कम्पिटारों 6 मान्थर जो सार्टिफिकेट आसे एप्लाई पड़े तक एट पद आए अकाउंटेंट
বা ফাইনেন্সত এইটোত যদি আপোনালোকে মাত্ৰ কমাৰ্চ গ্ৰেজুৱেট সকলে এপ্লাই কৰিব পাৰিব আৰু ছমাহৰ চাৰ্টিফিকেট লাগিব আৰু ষ্টেটিষ্টিকেল এছিষ্টেণ্টৰ কাৰণে আপোনালোকে গ্ৰেজুৱেশ্যন থকা হ'ব লাগিব আৰু লগতে ষ্টেটিষ্টিক্স কমাৰ্চ ইকনমিক্স বা মেথামেটিক্স যদি এখন ছাবজেক্ট আছিলে আপোনালোকৰ গ্ৰেজুৱেশ্যনত তেনেহ'লে এপ্লাই কৰিব পাৰিব আৰু লগতে কম্পিউটাৰ চাৰ্টিফিকেট লাগিব ছমাহৰ তাৰপিছত একাউণ্ট এছিষ্টেণ্ট কাম কেছিয়াৰৰ কাৰণেও অকল কমাৰ্চৰ গ্ৰেজুৱেটসকলে আৰু লগতে কম্পিউটাৰ চাৰ্টিফিকেট এখন লাগিব তেওঁলোকে এপ্লাই কৰিব পাৰিব আৰু জুনিয়ৰ এছিষ্টেণ্ট এল ডি আইৰ কাৰণে 60টা আছিলে ইয়াত আৰ্টছৰ কমাৰ্চৰ ছায়েন্সৰ সকলোৱে এপ্লাই কৰিব পাৰিব আৰু লগতে কম্পিউটাৰৰ চাৰ্টিফিকেট যদি এখন আছে তেনেহ'লে এই পদটোৰ কাৰণে এপ্লাই কৰিব পাৰিব ষ্টেটিষ্টিকেল ক্লাৰ্কৰ কাৰণে আপোনালোকৰ কমাৰ্চৰ আৰ্টছৰ ছায়েন্সত সকলোৱে এপ্লাই কৰিব পাৰিব আৰু লগতে এখন ছমাহৰ চাৰ্টিফিকেট লাগিব চ' আৰু ষ্ট'ৰ কিপাৰৰ কাৰণে আপোনালোকৰ হাই ছেকেণ্ডেৰী পাছ আৰু লগতে কম্পিউটাৰৰ ছমাহৰ চাৰ্টিফিকেট লাগিব এইটো হৈছিলে নন টেকনিকেলৰ কাৰণে নন টেকনিকেল অতি সংক্ষিপতে মই এডুকেশ্যন কোৱালিফিকেশ্যনটো কৈ দিলোঁ সেই হিচাপত আপোনালোকে পিছত আপোনালোকে এইবোৰ ছিলেক্ট কৰি ল'ব লাগিব ছিলেক্ট কৰোঁতে আপোনালোকে এবাৰ চাই লওক গোটেই আপোনালোকে এডুকেশ্যনেল কোৱালিফিকেশ্যনটো কোনটো হয় সেই হিচাপত আপোনালোকে এপ্লাই কৰিব পাৰিব চ' এতিয়া চাওক এতিয়া টেকনিকেলৰ কাৰণে এটা আছিলে ফাৰ্মাচিষ্টৰ কাৰণে আপোনালোকে ডিগ্ৰী বা ডিপ্ল'মা ফাৰ্মাচিষ্টৰ ডিপ্ল'মা বা ডিগ্ৰী কৰিছে যদি এপ্লাই কৰিব পাৰিব আৰু ষ্টাফ নাৰ্ছৰ কাৰণে জি এন এম বা বিএছচি নাৰ্ছিং যদি কৰিছে এপ্লাই কৰিব পাৰিব লেবৰেটৰী টেকনিচিয়ানৰ কাৰণে হাই ছেকেণ্ডেৰী পাছ আৰু লগতে আপোনালোকৰ লেবৰেটৰী টেকনিচিয়ানৰ চাৰ্টিফিকেট লাগিব আৰু ইয়াত চাব এটা আছিলে ব্লাড বেংক টেকনিচিয়ানৰ কাৰণে ছেম লেবৰেটৰী টেকনিচিয়ানৰ চাৰ্টিফিকেট আৰু লগতে হাই ছেকেণ্ডেৰী পাছ আৰু ড্ৰেছাৰৰ কাৰণে আপোনালোকে হাই ছেকেণ্ডেৰী পাছ আৰু লগতে ড্ৰেছিঙত আপোনালোকৰ 3 বছৰৰ এক্সপিৰিয়েঞ্চ এটা বিচাৰিছিলে চ' যদিহে আপোনালোকৰ এই কোৱালিফিকেশ্যনবোৰ মিলে তেনেহ'লে আপোনালোকে এই টেকনিকেল পদকেইটাৰ কাৰণে এপ্লাই কৰিব পাৰিব চ' বন্ধু বান্ধৱীসকল এতিয়া আমি কি কৰোঁ নন টেকনিকেলটো ছিলেক্ট কৰি লওঁ যিহেতু আমি নন টেকনিকেলৰ কাৰণে কৰি আছোঁ ইয়াত চাওক নন টেকনিকেল এপ্লিকেশ্যন ছিলেক্ট কৰাৰ লগে লগে নন টেকনিকেলৰ যিমানবোৰ পদ আছিলে সেই পদবোৰ ইয়াত সুন্দৰকৈ আহি গৈছে ইয়াৰ পৰা আপোনালোকে ছিলেক্ট কৰিব লাগিব আপোনালোকৰ এডুকেশ্যনেল কোৱালিফিকেশ্যন হিচাপে মানে যদি আপোনালোকৰ কমাৰ্চ আছে তেনেহ'লে আপোনালোকে গোটেইকেইটা পদতে এপ্লাই কৰিব পাৰিব আৰু যদি আপোনালোকৰ কমাৰ্চ নাই কমাৰ্চ নাথাকিলে আপোনালোকে ধৰক এতিয়া যিটো যিকেইটা পদত কমাৰ্চ লগা আছিলে সেইকেইটা পদত আপোনালোকে এপ্লাই কৰিব নোৱাৰে চ' এতিয়া চাই লওক আপোনালোকে আগতে মই কৈ দিলোঁ সেই এডুকেশ্যনেল কোৱালিফিকেশ্যনটো সেই হিচাপত আপোনালোকে ইয়াত টিক মাৰ্ক মানে এই বক্সটোত আপোনালোকে কি কৰক এনেদৰে টিপি দিলে আপোনাৰ ক্লিক কৰি দিয়াৰ লগে লগে মাৰ্ক এটা আহি যাব মানে আপোনালোকৰ কি হ'ল এই পদটো আমাৰ ছিলেক্ট কৰা হ'ল তাৰপিছত আপুনি কি কৰক ইয়াত ছাবমিটত ক্লিক কৰি দিব ছাবমিটত ক্লিক কৰি দিয়াৰ লগে লগে আমাৰ নেক্সট ষ্টেপটো মানে যিখন আমাৰ এপ্লিকেশ্যন ফৰ্ম আছে সেই ফৰ্মটো আহি যাব চ' এতিয়া চাওক এতিয়া আপোনালোকৰ এপ্লিকেশ্যন ফৰ্মটো আহি গৈছে ইয়াত কৈছে ডাইৰেক্টৰেট অফ হেল্থ ছাৰ্ভিছ আপোনালোকে কোনকেইটা পদ ছিলেক্ট কৰিলে ইয়াত পদবোৰ অতি সুন্দৰকৈ আহি গৈছে যিকেইটা পদ ছিলেক্ট কৰিছে সেই পদৰ নামকেইটা ইয়াত আহি গৈছে তাৰপিছত ইয়াত আপোনালোকে এইখন এপ্লিকেশ্যন ফৰ্ম এই এপ্লিকেশ্যন ফৰ্মত আপোনালোকে চাওক পষ্টবোৰ আপোনালোকে অলৰেডি ছিলেক্ট কৰিলে তাৰপিছত ইয়াত আপোনালোকে নিজৰ কেণ্ডিডেটৰ নামটো দিব লাগিব কেণ্ডিডেটৰ দেউতাকৰ নাম কেণ্ডিডেটৰ মাকৰ নাম দিব লাগিব তাৰপিছত ইয়াত চাব আপোনালোকে জেণ্ডাৰ যিটো জেণ্ডাৰ হয় সেই হিচাপত আপোনালোকে ছিলেক্ট কৰি ল'ব তাৰপিছত ইয়াত চাব আপোনালোকে পাৰ্মানেণ্ট ৰেজিডেণ্ট অফ আছাম হয়নে নহয় সুধিছে আপোনালোকে নিশ্চয়কৈ যদি হয় ইয়েছ কৰিব নহ'লে ন কৰি দিব তাৰপিছত আপোনালোকৰ ডেট অফ বাৰ্থটো আপোনালোকে ইয়াৰ পৰা ছিলেক্ট কৰি ল'ব লাগিব এখন কেলেণ্ডাৰ ওলাব ইয়াত ক্লিক কৰি দিয়াৰ লগে লগে এই ক্লিক কেলেণ্ডাৰৰ পৰা আপোনালোকে এই যিটো চনত আপোনালোকৰ বয়স হয় সেই হিচাপত আপোনালোকে এইটো কেলেণ্ডাৰৰ পৰা ছিলেক্ট কৰি ল'ব পাৰিব তাৰপিছত ইয়াত আপোনালোকৰ বয়সটো অট'মেটিকেলি আহি যাব তাৰপিছত এতিয়া চাওক তাৰপিছত ইয়াত আছে প্লেচ অফ বাৰ্থ চ' ইয়াত প্লেচ অফ বাৰ্থটো ইয়াত বহাই দিব প্লেচ অফ বাৰ্থটো বহাই দিয়াৰ পিছত আপোনালোকৰ পাৰ্মানেণ্ট এড্ৰেছ প্ৰেজেণ্ট এড্ৰেছটো সুধিছে প্ৰেজেণ্ট এড্ৰেছটো আপোনালোকৰ যি হয় সেই ইয়াত আপোনালোকে সেই হিচাপত বহাই দিয়ক তাৰপিছত পুলিচ ষ্টেচনটো বহাই দিয়ক তাৰপিছত চিটি বহাই দিয়ক তাৰপিছত ষ্টেটটো আপোনালোকে ইয়াৰ পৰা ছিলেক্ট কৰি ল'ব লাগিব আমি অসমৰ যিহেতু অসমটো ছিলেক্ট কৰি ল'ম তাৰপিছত আপোনালোকৰ পিনক'ডটো দি দিব প্ৰেজেণ্ট এড্ৰেছত তাৰপিছত আপোনালোকৰ ইয়াত পাৰ্মানেণ্ট এড্ৰেছ আপোনালোকৰ বিচাৰিছে গতিকে আপোনালোকে পাৰ্মানেণ্ট এড্ৰেছটো ইয়াত ভৰাই দিব পুলিচ ষ্টেচনটো ভৰাই দিব তাৰপিছত ষ্টেটটো ভৰাই দিয়ক আৰু পিনক'ডটো দি দিয়ক তাৰপিছত ইয়াত চাওক আপোনাৰ মোবাইল নম্বৰটো এটা দিব ইয়াত মোবাইল নম্বৰটো দিয়াৰ লগে লগে আপোনালোকৰ অ'টিপি এটা আহি যাব অ'টিপিটো অহাৰ লগে লগে আমাৰ মোবাইল নম্বৰটো কি হৈ যাব ভেৰিফাই হৈ যাব গতিকে মোবাইল নম্বৰটো আপুনি নিজৰ মোবাইল নম্বৰ দিব পিছত এইটো ইম্পৰ্টেণ্ট হ'ব পাৰে পিছত চাওক পিছত কিয় ইম্পৰ্টেণ্ট হ'ব পাৰে পিছত এতিয়া যিহেতু হেল্থৰ যিমানবোৰ পদ ওলাই আছে তাত মেক্সিমাম পদতে আপোনালোকৰ হোৱাটছআপৰ থ্ৰুৱেদি স্কাইপৰ থ্ৰুৱেদি বা জুমৰ থ্ৰুৱেদি আপোনালোকে কি হৈ আছে অনলাইন মানে আপোনালোকৰ যিটো ইণ্টাৰভিউ হয় সেই ইণ্টাৰভিউবোৰ হৈ আছে সেইকাৰণে আপোনালোকে নিজৰ মোবাইল নম্বৰ দিয়ক যিটো আপোনালোকৰ ইণ্টাৰনেট কানেক্টিভিটি থাকে সেইটো মানে মোবাইল নম্বৰটো এনেকুৱা ধৰণৰ মোবাইল নম্বৰ এটা দি দিব তাৰপিছত ইয়াত ইমেইল আইডিটো আপোনালোকে দিব লাগিব ইমেইল আইডিত আপোনালোকৰ পাছৱৰ্ড যিবোৰ এইবাৰ লিংক থাকিব জুমৰ হওক বা তেনেকুৱা ধৰণৰ যদি লিংক ওলাই দিয়ে তেনেহ'লে আপোনালোকে সেই লিংকৰ আপোনালোকৰ ইমেইল আইডি দি দিব তাৰপিছত ইয়াত আপোনালোকৰ হোৱাটছআপ নম্বৰ স্কাইপ আইডি জুমৰ আইডি আছে যদি ইয়াত দিব পাৰে হোৱাটছআপ নম্বৰটো আপোনালোকে নিজৰ দি দিব তাৰপিছত ইয়াত চাওক সুধিছে আপোনালোকক চিটিজেন অফ ইণ্ডিয়া হয়নে নহয় অভিয়াছলি আমি চিটিজেন অফ ইণ্ডিয়া হয় তাৰপিছত পাৰ্চন উইথ ডিচেবিলিটি যদি আপোনালোকে হয় পাৰ্চন উইথ ডিচেবিলিটি তেনেহ'লে ইয়েছ কৰিব নহ'লে ন কৰি দিব তাৰপিছত ইয়াত চাওক কেটেগৰী আপোনালোকৰ কোনটো কাষ্টৰ হয় মানে জেনেৰেল হয় OBC হয় সেইটো আপোনালোকে ছিলেক্ট কৰি দিয়ক ছিলেক্ট কৰি দিয়াৰ পিছত আপোনালোকৰ ইয়াত নেক্সট ষ্টেপত সুধিছে মেট্ৰিকৰ আপোনালোকৰ কোনটো বৰ্ডৰ পৰা পাছ কৰিছে ইয়াত লিখি দিয়ক কেতিয়া পাছ কৰিলে সেইটো লিখি দিয়ক আপোনালোকৰ মেট্ৰিকৰ পাৰ্চেণ্টেজ কিমান আছিলে সেইটো লিখি দিয়ক তাৰপিছত ইয়াত মেট্ৰিকৰ আপোনালোকৰ মাৰ্কশ্বিটখন আপোনালোকে ইয়াত কি কৰিব আপলোড দি দিব
তেখেতে মানে ঠিক তেনেদৰে হাই ছেকেণ্ডেৰী আপোনালোকৰ কোনটো কাউন্সিলৰ আছিলে, কোনটো বোৰ্ডৰ আছিলে, কিমান নম্বৰ পাইছে, কোনটো বছৰত পাছ কৰিছে, সেইবোৰ ইয়াত ভৰাই দিব। তাৰপিছত ডিগ্ৰীৰ কাৰণে আপোনালোকে ডিগ্ৰীত আপোনালোকৰ যিটো মাৰ্কছ থাকিব, যিটো ইউনিভাৰ্চিটিৰ পৰা পঢ়িছে আৰু আপোনালোকৰ পাৰ্চেণ্টেজ কিমান আছে সেইবোৰ ইয়াত দি দিব। ইয়াত কৈছে গ্ৰেজুৱেশ্যন উইথ, মানে আমাৰ গ্ৰেজুৱেশ্যন কোনটো ছাবজেক্টত কৰিছে, ইকনমিক্স, মেথামেটিক্স ইয়াত সুধিছে। গতিকে আপোনালোকে যিটো আপোনালোকৰ আছিলে সেই হিচাপত আপোনালোকে কৰিব লাগিব। তাৰপিছত কম্পিউটাৰৰ 6 মান্থৰ আপোনালোকৰ চাৰ্টিফিকেটটো বিচাৰিছে, যিহেতু কম্পিউটাৰৰ চাৰ্টিফিকেটটোৰ কাৰণে আপোনালোকে আমাৰ যদি আছে আপোনালোকে ইয়েছ কৰিব লাগিব, নহ'লে আপোনালোকে পটকে তাৰ কাৰণে এপ্লাই কৰিব নোৱাৰে, গতিকে ইয়েছ কৰিব। তাৰপিছত ইয়াত চাওক আপোনালোকে প্ৰেজেণ্টলি কিবা আপোনালোকে চাকৰি কৰিছে নেকি, যদি কৰিছে ইয়েছ, নাথাকিলে ন' কৰি দিব। চাওক ইয়াৰ চাওক ইয়াত ইয়েছ কৰি দিয়াৰ লগে লগে আপোনালোকৰ ইন কেছ অফ এপ্লাইং থ্ৰু দ্য প্ৰপাৰচনেল এইবোৰ কথা আছে, যদি আপোনালোকে ইয়েছ কৰি দিয়ে। তাৰপিছত ইয়াত আপোনালোকে যদি কৰি থকা নাই তেনেহ'লে ইয়াত ন' কৰি দিয়ক। তাৰপিছত এমপ্লয়মেণ্ট এক্সেঞ্জৰ আপোনালোকৰ কাৰ্ডৰ নম্বৰটো ইয়াত বঢ়াব লাগিব, আৰু লগতে এই এমপ্লয়মেণ্ট এক্সেঞ্জ কাৰ্ডটো আপোনালোকৰ ইয়াত আপলোড দিব লাগিব। তাৰপিছত ইয়াত আপোনালোকে চাই লওক আপোনালোকৰ ফটোগ্ৰাফ, তাৰপিছত ইয়াত ছিগনেচাৰ দিয়ক। ছিগনেচাৰ দি কিনে তলপিনে চাওক আপোনালোকে পাছৱৰ্ড এটা বঢ়াব লাগে, যিটো পাছৱৰ্ড আপোনালোকে মনত ৰাখিব কৈছিলোঁ মই, সেই পাছৱৰ্ডটো আপোনালোকে ইয়াত বঢ়াই দিব। পাছৱৰ্ডটো আপোনালোকৰ চাইজটো মিনিমাম 8টা, মেক্সিমাম 12টা কেৰেক্টাৰ হ'ব। পাছৱৰ্ডটো আকৌ ৰি এণ্টাৰ কৰক। ৰি এণ্টাৰ কৰি কিনে আপোনালোকে তলপিনে চাওক, তলপিনে আপোনাৰ ছাবমিট বটন আছে। চ' ছাবমিট কৰাৰ আগতে আপোনালোকে এপ্লিকেশ্যন ফৰ্মত আপোনালোকে ঠিকে থাকে ফিল আপ কৰিলে নাই, সেই গোটেইখিনি এবাৰ সম্পূৰ্ণকৈ চাই লওক। সেইখিনি গোটেইখিনি চাই লৈ কিনে এবাৰ কি কৰক, ছাবমিটত ক্লিক কৰি দিয়ক। ছাবমিটত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ নেক্সট ষ্টেপটো, মানে আপোনালোকৰ হয়তো আপোনালোকৰ আৰু কিবা এখন ষ্টেপ আহিব, সেই ষ্টেপটো আপোনালোকৰ নেক্সট ষ্টেপৰ কি হয় সেইটো দেখাই দিওঁ। গতিকে আপোনালোকে এইখিনি ফিল আপ কৰি লওক, অতি সুন্দৰকৈ ফিল আপ কৰি লৈ কিনে আপোনালোকে দেখাই দিওঁ। চ' বনোৱালৈ গ'ল, ইয়াত আপোনালোকে চাব ইয়াত যিটো আপোনালোকৰ মেট্ৰিকৰ হাই ছেকেণ্ডেৰী আৰু ডিগ্ৰীৰ যিটো আপোনালোকৰ চাৰ্টিফিকেট আপলোড কৰিব লাগিব, সেই চাৰ্টিফিকেটো আপোনালোকৰ মাৰ্কশ্বিটখন আপলোড কৰিব পাৰি, বা আপোনালোকৰ যিখন পাছ চাৰ্টিফিকেট থাকিব সেই পাছ চাৰ্টিফিকেটখন আপোনালোকে আপলোড কৰিব পাৰিব। চ' এটা মই আপোনাক কথা কওঁ, ইয়াত যিহেতু আপোনালোকৰ পাৰ্চেণ্টেজবোৰ বিচাৰিছে, গতিকে আপোনালোকে ইয়াত আপোনালোকৰ যিখন মেট্ৰিক থাকিব, মানে আপোনালোকৰ যিখন মাৰ্কশ্বিটৰ চাৰ্টিফিকেট থাকিব, সেই চাৰ্টিফিকেটখন আপোনালোকে ইয়াত এপ্লাই কৰিবলৈ মই আপোনালোকক ক'ব বিচাৰোঁ। চ' আপোনালোকে ইয়াত মাৰ্কশ্বিটটো আপলোড কৰিব, কাৰণ কি ছাবমিটত ক্লিক কৰি দিয়ক। ছাবমিটত ক্লিক কৰাৰ লগে লগে আপোনালোকে নেক্সট ষ্টেপটো পাই যাব। চ' বন্ধু বান্ধৱ গ'ল, এতিয়া যদি আপোনালোকে চাই আপোনালোকৰ যেতিয়া এপ্লিকেশ্যনটো আপোনালোকে ছাবমিট কৰিলে, ছাবমিট কৰাৰ লগে লগে এই পেজখন হ'ল হ'ব আপোনালোকৰ। ইয়াত আপোনালোকৰ এপ্লিকেশ্যন ষ্টেটাছটো থাকিব, এপ্লিকেশ্যন ষ্টেটাছটো আপোনালোকৰ এপ্লিকেশ্যন হেজ বিন ছাকচেছফুলি ছেভড বুলি আহিব, যদি আপোনালোকৰ ছেভ বুলি হয়। তাৰপিছত ইয়াত এপ্লিকেশ্যন নম্বৰো থাকিব। তাৰপিছত চাওক ইয়াত আপোনালোকে ইয়াত ক্লিক কৰি কিনে আপোনালোকে কি কৰিব পাৰিব, এপ্লিকেশ্যনখন প্ৰিণ্ট কৰি ল'ব পাৰিব। চ' বন্ধু বান্ধৱ গ'ল, এনেকুৱা ধৰণে আপোনালোকে গোটেইখন এপ্লিকেশ্যন আপোনালোকে সম্পূৰ্ণকৈ ফিল আপ কৰি কিনে প্ৰিণ্ট কৰিব পাৰিব। চ' এনেকুৱা ধৰণে আপোনালোকে এই পদকেইটাৰ কাৰণে, টেকনিকেলে হওক বা নন টেকনিকেলে হওক, এই পটকেটাৰ কাৰণে আপোনালোকে যদি কোৱালিফিকেশ্যনবোৰ মিলিছে তেনেহ'লে আপোনালোকে এপ্লাই কৰি দিয়ক। চ' বন্ধুসকল, আজিলৈ ভিডিঅ'টো ইমানতে সমাপ্ত কৰোঁ। যদি ভিডিঅ'টো ভাল পাইছে লাইক কৰিব, বন্ধু বান্ধৱীসকলে শ্বেয়াৰ কৰি দিবলৈ নাপাৰিব। আজিলৈ ভিডিঅ'টো ইমানতে সমাপ্ত কৰোঁ, আপোনালোকক অন্য এটা ভিডিঅ'ত লগ পাম। থেংক ইউ, ধন্যবাদ।